বৰ্তমান সময় দেখত ধনী মানুহ অধিক ধনী হৈ গৈছে আৰু দৰিদ্ৰ সকল ক্ৰমান্বয়ে দৰিদ্ৰ হৈ গৈছে এই বিষয়ক লৈ এক প্ৰতিবেদন প্ৰকাশ কৰা হৈছে প্ৰতিবেদন প্ৰকাশ কৰিছে অক্সফাম নামৰ সংস্থাটোৱে এই প্ৰতিবেদনত কি আছে গ্ৰাফিক্সৰ সহায়ত আমি আপোনালোকৰ বাবে লৈ হাৰ চেষ্টা কৰিছো অক্সফামৰ প্ৰতিবেদনত উদ্বেগজনক তথ্য প্ৰকাশ পাইছে অক্সফামৰ এক প্ৰতিবেদন প্ৰস্তুত কৰিছে ৰিপৰ্ট প্ৰস্তুত কৰিছে আৰু ইয়াত কি কোৱা হৈছে যে ধনী মানুহসকল মোদী চৰকাৰৰ নেতৃত্বত যিসকল পুঁজিপতি আছে তেওঁলোকৰ সম্পত্তিৰ পাহাৰ বৃদ্ধি পাইছে ভাৰতৰ পুঁজিপতিসকল মোদী চৰকাৰৰ সময়ত অধিক ধনী হৈ পৰিছে এয়া অক্সফামৰ তৰফৰ পৰা এই প্ৰতিবেদনত প্ৰকাশ কৰা হৈছে ভাৰতৰ ধনী আৰু দুখীয়াৰ মাজত যি পাৰ্থক্য তাক লৈ এই প্ৰতিবেদন প্ৰস্তুত কৰিছে আৰু দৰিদ্ৰসকল দেশৰ যিসকল দুখীয়া মানুহ তেওঁলোক অধিক দুখীয়া হৈ পৰিছে অৰ্থাৎ ধনী দুখীয়াৰ মাজত যি পাৰ্থক্য সেয়া ক্ৰমান্বয়ে দেশত বৃদ্ধি পাইছে পৰিসংখ্যাত কি কৈছে বিশ্বৰ ভিতৰত সৰ্বাধিক দৰিদ্ৰ ভাৰততে আছে বুলি অক্সফাম ইণ্ডিয়াৰ তৰফৰ পৰা এই বিশেষ ৰিপৰ্ট বা প্ৰতিবেদনত প্ৰকাশ কৰা হৈছে ভাৰতৰ 1% লোকৰ লগত দেশৰ 40.5% সম্পদ আছে অৰ্থাৎ মাত্ৰ 1% মানুহৰ লগত বা পুঁজিপতিৰ লগত 40%তকৈ অধিক শতাংশ তেওঁলোকৰ সম্পদ আছে আৰু বাকী 50% লগত মাত্ৰ 3% সম্পদ আছে অৰ্থাৎ দেশৰ 70 কোটি জনতাৰ লগত মাত্ৰ 3%হে সম্পদ আছে 21 গৰাকী পুঁজিপতিৰ হাতত ভাৰতৰ 70 কোটি নাগৰিকতকৈও অধিক সম্পদ আছে এই তথ্যক লৈ এতিয়া ৰাজনৈতিক মহলতো চৰ্চা আৰম্ভ হৈছে মোদী চৰকাৰে পুঁজিপতিসকলৰ কৰ্পৰেট টেক্স বা তেওঁলোকৰ যি টেক্স লগায় কৰ্পৰেট কৰ হ্ৰাস কৰি দিছে আৰু ইয়াৰ ফলতেই পুঁজিপতিসকলৰ সম্পত্তিৰ পৰিমাণ বৃদ্ধি পাইছে অক্সফামে আৰু কি কৈছে ইয়াৰ বিপৰীতে দৰিদ্ৰসকলৰ ওপৰত বিভিন্ন কৰ GST আদি আৰোপ কৰা হৈছে খাদ্য সামগ্ৰীৰ ওপৰতো GST আৰোপ কৰিছে ফলস্বৰূপে দৰিদ্ৰ লোকৰ সংখ্যা বৃদ্ধি পাইছে কভিডৰ সময়ত পুঁজিপতিৰ সম্পত্তি 121% বৃদ্ধি পাইছে কল্পনা কৰক যে কভিডৰ সময়ত মানুহে দুবেলা দুসাঁজ খাবলৈ চিন্তা কৰিছিলে তেতিয়া প্ৰতিদিনে 3608 কোটি টকা আয় কৰিছে পুঁজিপতিয়ে কভিডৰ সময়ত এটা দিনত 3608 কোটি টকা আয় কৰিছে আৰু প্ৰতি মিনিটত তেওঁলোকে 2,50,00,000 টকা আয় কৰিছে এক মিনিটত এই বাতৰি দি থাকোঁতে যি 1 মিনিট পাৰ হৈ গৈছে তাত তেওঁলোকে 2,50,00,000 টকা আয় কৰিছে কভিডৰ পাছত দেশত দৰিদ্ৰ লোকৰ সংখ্যা 19 কোটিৰ পৰা 35 কোটিলৈ বৃদ্ধি পাইছে অক্সফাম ইণ্ডিয়াৰ এই প্ৰতিবেদন অহাৰ পাছতেই বিৰোধী ৰাজনৈতিক দলে মোদী চৰকাৰক আক্ৰমণ কৰিছে কৈছে যে পুঁজিপতিৰ পক্ষত সদায় মোদী চৰকাৰ থাকে দৰিদ্ৰৰ পক্ষত নাথাকে কংগ্ৰেছে এই অভিযোগ উত্থাপন কৰিছে আৰু এই প্ৰতিবেদন অৱশ্যে BJPৰ তৰফৰ পৰা নস্যাত কৰা হৈছে কিন্তু এটা কথা সুনিশ্চিত দেশত এতিয়া পুঁজিপতিসকলৰ যি সংখ্যা সেয়া পূৰ্বতকৈ বাঢ়িছে আৰু দুখীয়া মানুহ ক্ৰমান্বয়ে দৰিদ্ৰ হৈ আহিছে এয়া আছিলে অক্সফামৰ প্ৰতিবেদন অক্সফামৰ প্ৰতিবেদনৰ পাছত এতিয়া দেশজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে